বিয়া করে আনছে তো ভাবছো মালা শান্তি হোক পাম আরামসে কুই থাকিম ওই এটা আমার রাখি পাই জানো ধরবো লাগে সব খাওয়া দিয়ে আমার মোবাইল খেয়ে কুকুরটা একদম দেখা দিব খরা দেবো কেন কেউ পারে ছিল Hey guys, কি খবর সকলৰে? আই হোপ সকলৰে খবৰ ভাল চলে আছে। ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। আৰু এই ঘড়ীত দেখিছে নে কেইটা বাজিছে? আৰু ইপিনে মই ডিপ হৈয়ে আছে, আঠুৱা দেখিছে আপোনালোকে। তো সি উঠাই নাই কাৰণ কালি গৈছিলে, তেজপুৰ গৈছিলে। ৰাতিপুৱা 6:30 বজাত ঘৰ পৰা ওলাই গৈছিলে। তো গৈ কেনে ৰাতি আহিছে 11:30 বজাত ঘৰ আহি পাইছে। তো ভাত খাই মেলি শুতে ইমান ৰাতি হৈ গ'ল। তাৰ বেছি ৰাতিটোৰ গাটো বহুত বেয়া, কাৰণ ইমান দূৰ জাৰ্ণি কৰি আহিছে। তো অভিয়াছলি এদিনতে অহা যোৱা কৰিছে, গাটো বেয়া লাগিবই ন। দীপৰ ফোন আহি গৈছিলে হঠাতে, কাৰণ মই দীপৰ মোবাইলেৰে মই শ্বুট কৰোঁ, কাৰণ মোৰ মোবাইল নাই, মই ভিক্ষাৰী। আৰু ইপিনে সি শুয়ে আছে চব। হেল্ল' নুঠে নুঠে শুয়ে আছে। এতিয়া মোৰ কিটচেনত তো এয়া ইপিনে চাহ বহাইছোঁ, ইপিনে এয়া কিবা এটা বনাম আৰু। তো এয়া শেৱালি ফুলৰ পাত হয় দেই, এনে মই ফ্ৰাই কৰিম। কি কি আছে বুলি ভাবিছে? ইয়াতে আলু আছে, ফুলকবি আছে, ফুলকবি ঠাৰি কোমলীয়াটো আছে আৰু মটৰ আছে। তো এনেকৈ খাই কেনে কোনে কোনে ভাল পায়? চাহ এটা খোৱা হৈ গ'ল, আণ্টিহঁতকো দিলোঁ, আণ্টি মাহঁতক চাহ দিলোঁ। আৰু এতিয়া বনাম ভাজি। শাহুমাকটো মানে চবে মৰম কৰিব লাগে এইটো কওঁৱে, কিন্তু মোৰ শাহুমা অলপমান অলপ আছে কিবা টাইপৰ, মানে কি বুলি ক'ম, সেইটো আপোনালোক দেখুওৱা নাই। তো আজিতো আজি দেখাব ট্ৰাই কৰিম। আজি যদি মাৰ যদি সেই ৰূপটো যদি আপোনালোকক মই দেখাব পাৰোঁ, মানে সেই বস্তুখিনি যদি আপোনালোক দেখাব পাৰোঁ, তেতিয়া গম পাব মোৰ চাচুমা কেনেকুৱা। মানে অলপ মানে কিবা টাইপৰ আছে আৰু সেইটো মই আপোনালোকক আজিলৈকে দেখুওৱা নাই। আৰু মই গম পাই আছোঁ, মই সহ্য কৰি আছোঁ সেইটো। আপোনালোকক মই ইমান দিনে ভাল ভাল কৈ আছোঁ, এতিয়াও ভাল ভালকৈ কৈ আছোঁ। ভাল হয় বেয়া নহয়, বাট এটা মানে আছে আৰু সেইটো যিটো মই মানে নিবিচাৰোঁ সেনেকৈ মোৰ লগত থকাটো। সেইটো আপোনালোকক মই আজি যদি পাৰোঁ, যদি সেইটো আহি যায় মই দেখাম আপোনালোকক। ভাজা ভাজাখিনি ভাজি আছোঁ এনেকৈ কৈছোঁ। অ' মা ভাজিখিনি লাৰি দিয়া দিয়া আহকচোন গৈ কেনে। মই ভিডিঅ' বনাই আছো আপুনি কি ভাজা? আপুনি কি ভাজা খালি লাৰি দি আহিব নোৱাৰে নেকি? আপুনি ভাজা খালি লাৰি দিব আপোনাক কোনে মোৰ ৰুমত দিছে? আপোনাক কোনে সাৰিব দিছে? ভাজা খানি লাৰিব দিওঁতে ইমানখিনি কথা শুনালে মোক দৰকাৰ। শুই আছা, দেখিছা মোক মায়েৰে ইমান বকি আছে, একো কব নোৱাৰা নেকি? আপোনাক মই ঝাৰু ধৰিব দিয়া নাই, নালাগে। আপুনি মোক ভাজাও লাৰি দিব নালাগে, একো কৰিব নালাগে, মই নিজে কৰিম। মই ভিডিঅ' বনাই আছো কাৰণে মই কৈছিলো আপোনাক, নকৰো চাকৰি, মই ভিডিঅ' বনাম, মোৰ যি ইচ্ছা মই তাকে কৰিম। দেখিলে গাইছ, মই জাষ্ট ভাজিখিনি লাৰিব দিছিলো মাক, মই ভাজি বনাই আছিলো, ভাজিখিনি লাৰিব দিওঁতে ইমানখিনি কথা শুনিব লগা হ'ল। মইতো মাক কাম কৰিব দিয়া নাই ন, মায়ে নিজে কাম কৰি থাকে, মই কি কৰিম? ঘৰতে মোক আপুনি কেতিয়াও পোৱা নাছিলো। কামটো নকৰাকে নাথাকো ন, কাম কৰি আছো ঘৰত, ইমান কাম মই কেতিয়াও কৰা নাছিলো, ইয়াতে মই যিমান কাম কৰি আছো। এনেকুৱা প্ৰায়ে হৈ থাকে, বিয়াৰ কেইদিনমান পিছৰ পৰাই এনেকুৱা হৈ আছিলে, কি কৰিম? কাকো মই জনোৱা নাছিলো, কিন্তু আজি মোৰ উপায় নাই, মই কিমানেই সহ্য কৰিম, এনেকৈ মই সহ্য কৰি থাকিব নোৱাৰো নহয়। সেইকাৰণে কওঁ, ছোৱালীৰ লাইফ আৰু বোৱাৰীৰ লাইফ চেম নহয় গাইজ। অলপ যদি ছোৱালী হৈ আছে এতিয়াতে, ছোৱালীৰ জীৱনটোতে অলপমান চেঞ্জ হওক, তাতে এইখনৰ ওপৰত আহিছে কথা শুনিব নালাগে। কিন্তু হয়, কামটো গোটেইখিনি কৰোৱেই, কাম কৰাৰ পিছতো আজি কথা শুনিব লগা হ'ল, গালি খাব লগা হ'ল। আজি বুলি নহয়, মোক গালি খায়েই থাকো, মোক গালি পায়েই থাকে, এনেকৈ কি কওঁ? কৈ নাই
দেখিছে ভাবিছে কোনোবাই বিয়া পাতিম বিয়া হব বুলি বিয়া হম বুলি মোৰ লগৰ ছোৱালী লগৰ ল'ৰা দুটা দুটা বাচ্চাৰ মা হৈছে বাপেক হৈছে আৰু মই এতিয়া বিয়া হৈছোঁ সিহঁতে বাৰু বহুত কম বয়সতে বিয়া হৈছে বিয়া পাতিছে মই বাৰু এতিয়া বিয়া হৈছোঁ হৈ কেনে মইতো সঁচা কৈছোঁ বহুতখিনি সুখ পাইছোঁ ভাবোঁ সিহঁতে আৰু কেনেকৈ কটাইছে বাপৰে কেনেকুৱা দেখা পাইছেনে মানে কি ক'ম আৰু সেয়া আৰু নিজৰ ঘৰখনৰ দৰে একো হ'ব নোৱাৰে নিজৰ মাৰ দৰে কোনো হ'ব নোৱাৰে কি ক'ম আৰু এনেকৈ জীৱনটো কটাব লাগিব চ' গাইজ দিনটোৰ মূৰত এতিয়া ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ আৰু কাৰণ দীপে এতিয়া আহি পাইছে আৰু মোৰ মোবাইলটো একেবাৰে মানে কেমেৰাটো মোবাইল ভালে আছে বাৰু কেমেৰাটো একদম একেবাৰে ঘাটিয়া হৈ গৈছে মানে ভিডিঅ' বনাব নোৱাৰি গতিকে দিনটো মানে ৰখিলোঁ আৰু দিনটো কিবা কৰিলোঁ আৰু এতিয়া মনটো ভাল লাগিছে দীপে অহা লগালগ মানে দীপে আহিলে মানে ভাল লাগে ন মনটো মানে কি ক'ম আৰু নিজৰ হাজবেণ্ডৰ মান কোনো হ'ব নোৱাৰে ন নহয় নিজৰ মা পাপাৰ মানে কোনো হ'ব নোৱাৰে এনেকৈ কয় নেকি নে নিজৰ হাজবেণ্ডৰ মানে কিবা এটা হয় আৰু যা নিজৰ মা পাপা বাবাৰ মানুহ কোনো হ'ব নোৱাৰে কিন্তু নিজৰ হাজবেণ্ডটো মানে হাজবেণ্ডে নাই এইটো আৰু মানে সেইটো বুজাইছোঁ মই আৰু ৰাতিপুৱাতো সেইখিনি কি হৈ গ'ল আপোনালোকে দেখিলে আৰু কি ক'ম আৰু জীৱন ত' আৰু এটা কথা দীপৰ লগৰ বিকাশ হয় সি এটা বস্তু দি পঠাইছে মোৰ কাৰণে চাওক না মই বহুত দিন এইটো মই মানে দেখা পাই আছিলোঁ জুবিন আৰু মানে বাবু আৰু মায়ে খালে অলপমান বহুত ভাল লাগিছে বোলে ঘিতে বনাই দেই এইটো পূৰা মিঠা বোলে একদম মই আজি খাই আজিলৈকে খাই পোৱা নাই খেৱাৰ ত' বিকাশ থেংক ইউ চ' মাছ এইটো পঠোৱাৰ কাৰণে নতুন বস্তু হয় নতুন বস্তু এটা পঠাইছা বহুত দেখা পাই আছিলোঁ কিন্তু খাই পোৱা নাছিলোঁ থেংক ইউ অকণমান খাই চাওঁ কিবা কিবা তাতে লাগে এইটো এনেকুৱা বস্তু খজা খাদ্য লাগে নেকি খজা নে জিলাপি তেনেকুৱা মানে মই গম পোৱা নাই মই ইমান বস্তু ইমান নাখাওঁ ন মিঠা হয় খেৱাৰ খালো লাইফত ফাৰ্ষ্ট টাইম ইমান মিঠা বাপৰে বেয়া মিঠা ইমান মিঠা খাব নোৱাৰো মই আৰু কথা এটা কওঁ দিনটো ৰাতিপুৱা যিখিনি হৈ গ'ল দিনটো মাৰ লগত কথা বতৰা পাতা নাই ইমান এটা ইমান এটা কি মাতাই নাই আৰু মোৰ খং উঠিলে মানে মোক কোনোবাই কিবা ক'লে মই কাকো নামাতো এনেকে কাৰো লগত একো কথা চথা নাপাতো মোক যদি কোনোবাই বেয়াকৈ কয় মোক আগল মোক ফাৰ্ষ্ট নামাতালৈকে মই নিজে নামাতোৱে ফাৰ্ষ্ট মোক মাতিব লাগিব তাৰপিছতে মই মাতিম ত' চাওক কেতিয়ালৈকে মোক নামাতাকে থাকে কি কৰে চাই থকা কৰো আপোনালোকে দেখাই থাকিম আৰু এটা গুড নিউজ আছে গুড নিউজ কালি মই ক'ৰবাত যাম খালি মই ক'ৰবাত যাম গম পাব আপোনালোকে নেক্সট ভিডিঅ'ত গম পাই থাকিব বাৰু ক'ত যাম মই ত' ভাল লাগি আছে মনটো বহুত হেপি আজি যি হৈছে হৈ থাকক আৰু ইয়াতে কিন্তু কালি যিটো হ'ব য'ত যাম বহুত হেপি মই কৈছিলো ন মই কাজিয়া লাগিলে মোক আগতে নামাতালৈকে মই নামাতো মায়ে ভাত খাব মাতিছে এতিয়া আহিছোঁ এয়া চাওঁ এয়া কি বনাইছে কি বনাইছে কি বনাইছে ফুলকবি মোৰ বোৱাৰীয়ে বনাইছে এতিয়া বোৱাৰী এতিয়া বোৱাৰী হলো মই এতিয়া বোৱাৰী হলো ৰাতিপুৱা কি আছিলো মই আমি দেউতাই ধুনীয়া কৰি মিলা প্ৰীতি কৰি থাকো আমাৰ মাজত আজিলৈকে একো কাজিয়া লগা নাই একো হেৰি কৰা নাই ৰাতিপুৱা তোমালোকে প্ৰেম কৰি থাকোতে মই লেপটপ নাছিলো মনে মনে হাঁহি আছো নহয় কাপৰ তলত ইপিনে মই বনাইছো আলু ফুলকবি বিলাহীৰে মাছ বনাইছো আৰু ইপিনে লাইশাক পালেঙেৰে মায়ে বনাইছে মা কোনটো আঞ্জা টেষ্টি হৈছে আহিলো দিয়ক ভাত পানী খাই কেনে ৰুমত আৰু আজিৰ ভিডিঅটো কেনেকুৱা পালে চাই কেনে সেইটো একদম জনাব দেই মানে এনেকুৱা হৈছে আমাৰ
মাক মই কৈছো মা আপুনি এনেকুৱা কৰিব পাৰিব নে মোক গালি পাৰিব পাৰিব নে মই কৈছো নাই নাই মই তোমাক গালি নাপাৰো মই গালি পাৰিব নোৱাৰো মই তাক গালি পাৰিম দীপক গালি পাৰিব পাৰে বোলো মোক গালি পাৰিব নোৱাৰে তাৰপিছত মই বোলো গালি পাৰক এনেকুৱা এনেকুৱা শিকাই দিছো শিকাই দিব লগা হৈছে অ খঙত মানুহৰ যেতিয়া অৰিজিনেলি খং ওলাই আহে মানে তেতিয়াহ'লে বকি দিব পাৰে বাট এক্টিং কৰোঁতে অলপমান হ'লেও মাৰ আজি হৈছে নে হোৱা নাই আপোনাক জনাব মোৰ মতেতো হৈছে মাই মানে পাৰিছে আৰু মোৰ মতেতো মায়ে পাৰিছে যিখিনি কৈছে চুনীয়া কৰি কৈছে মায়ে পাৰিছে জাষ্ট থাম্বনেইলৰ কাৰণে যে ফটো উঠিছিলো নহয় মায়ে হাঁহি আছে জৰুৰা লাগি কিনে ই হাঁহি কিনে কোনে কাক এনেকৈ মাৰিব উঠেৰে তো এইটোৱে আছিল আজিৰ ভিডিঅ' ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু যদি নতুন হৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ চ' মাছ